Hello students, welcome to RS classes Assam once again. আজি বিতৰ আৰু এটা কোৱেশ্চন লৈ আহিছো য'ত আমাক দিয়া আছে যদি angle ACB equals to 50 degree তেন্তে BAT angle কিমান হ'ব যদি তোমালোক ট্ৰাই কৰিব বিচাৰিছা নিশ্চয় ট্ৰাই কৰা আৰু কমেন্ট সেকশনত কমেন্ট কৰা Okay, then start koro video to. So, jeneke tumi jana je eta ordho bitorot eto eta ordho bitto hoy ei onkho to ঠিক আছে eto eta ordho bitto hoy aru ordho bittor bitorot jimane কোণ bane ebor ki hoy 90 degree angle bane ঠিক আছে যেটো কোণ hoy মানে 90 degree hoy ঠিক আছে okay ta mane CBA ki hobo 90 degree hobo ঠিক আছে এতে যেহেতু CB 90 ডিগ্রি হৈ গল তেতিয়াহলে আমি অ্যাঙ্গেল BAC ওলাব পাৰিম তাৰ আগত আমি এই যেটো কোৱেশ্চন মাৰ্ক ইয়াক আমি x এৰে উচিত কৰি দিও যেটো আমাক ওলাব দিছে BAT আৰু এই যেটো কোণ হয় এটো y দি দিও ঠিক আছে y ধৰি লও এটা y কেনেকৈ ওলাম আমি যেহেতু ত্ৰিভুজৰ কোণ সমষ্টি ধৰ্ম 180 ডিগ্ৰী হয় তাৰ মানে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি কিমান হয় 180 Okay, তাৰ মানে 50 degree plus y plus 90 কিমান হ'ব 180 হ'ব ঠিক আছে কেনেকৈ কৰিবা এই ধৰণে লিখি লও পাৰা BCA plus angle CBA plus BAC okay CBA plus BAC 180 degree এটা BCA কি হয় BCA হয় 50 degree আৰু CBA আমাৰ ওলালে 90 degree আৰু BAC আমি y বুলি ধৰি লৈছো গতিকে y স্থাপন কৰিলো ঠিক আছে বা লিখিলো equals to 180 degree এতিয়া 50 plus 90 হৈ গল 140 plus y and y equals to কি হ'ব 180 minus 140 কাৰণ 140 সাইডে মাইনাস কৰিব so y equals to হৈ গল 40 degree গতিকে আমি y পাই গলো ত্ৰিভুজৰ এটা আৰু এটা কোণৰ মাপ ঠিক আছে y এতিয়া আমি BAT কি ধৰণে ওলাম এতিয়া আমি জানো যে AT কি হয় এডাল স্পৰ্শক হয় AT is a tangent okay আৰু কেন্দ্ৰৰ পৰা যেতিয়া আমি এডাল ব্যাস অংকন কৰো স্পৰ্শ বিন্দুত আগৰ বিতত মই অলৰেডি এক্সপ্লেইন কৰিছো এইবোৰ বিষয়ে চাই লবা okay কেন্দ্ৰৰ পৰা যেতিয়া আমি OA AT ওপৰত অংকন কৰো তেনেহলে আমি জানো যে OA কি হ'ব লম্ব হ'ব AT ওপৰত গতিকে OA perpendicular to AT okay উপপাদ্যমতে এতিয়া OAT 90 ডিগ্ৰী হ'ব তেনেহলে OAT কিমান হ'ব 90 ডিগ্ৰী হ'ব এতিয়া OAT দুটা এঙ্গেল সোমাই আছে একটাটো হৈ গল y আৰু এটা হৈ গল x so y plus x equals to 90 the y আমি অলৰেডি ওলালো কিমান 40 ডিগ্ৰী ৰিপ্লেস কৰি দিম y ৰ স্থানত 40 ডিগ্ৰী তাৰপিছত x ওলাবলৈ আমি কি কৰিব লাগিব 40 সাইডে গৈ 90 পৰা মাইনাস কৰিব লাগিব গতিকে আমি x পাই যাম 50 ডিগ্ৰী x মানে কি হয় এঙ্গেল BAT okay x মানে BAT আৰু আমি ওলাই দিলো এটো 50 ডিগ্ৰী গতিকে আমাৰ কারেক্ট আনসার কি হ'ব অপশন A ঠিক আছে এটোৱে হৈছে এটো ভিডিওৰ ইকুৱেশনটোৰ সমাধান গতিকে যদি ভিডিওটো ভাল লাগিলে লাইক কৰি দিবা শেয়াৰ কৰিবা সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ সো মাচ ফৰ ফলোইং মাই চেনেল